ৰাজনৈতিক পথ পৰিৱৰ্তনৰ ইংগিত এইবাৰ লোকসভা নিৰ্বাচনত ইতিমধ্যে বহন কৰিছে আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যেনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতি হৈছে তাৰ লগে লগে আঞ্চলিক ৰাজনৈতিক শক্তিসমূহৰ উত্থান সমগ্ৰ ভাৰতবৰ্ষৰ সকলো আসনৰ ভিতৰত দুশখন আসন ইতিমধ্যে আঞ্চলিক দলবোৰে তেওঁলোকে জয়লাভ কৰিছে বা তেওঁলোকে দখল কৰিছে আৰু এই গোটেই সাৰটো পঁয়ত্ৰিছ শতাংশতকৈ বেছি তেনে প্ৰেক্ষাপটত দেশৰ সংবিধানৰ গাঁথনি দেশৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সন্মিলিত যিটো ঐক্যবদ্ধ ৰাষ্ট্ৰীয় সত্তা বা শক্তি বিভিন্ন ৰাজ্যসমূহৰ ভাষিক যিটো ঐতিহ্য বা বৈচিত্ৰতাৰ মাজত সমন্বয় এনেকুৱা প্ৰেক্ষাপটত জাতীয়তাবাদী শক্তি বা আঞ্চলিক শক্তিৰ গুৰুত্ব আছে প্ৰাসংগিকতা আছে আৰু এইটো সাংবিধানেও য'ত ইউনিয়ন অৱ ষ্টেট বুলি কৈছে তাত এইটো দিছে এই যিটো পাব লগা যিটো সুবিধা বা এই যিটো যিটো গুৰুত্ব আৰু ইমান বিশাল এখন দেশত যিটো আঞ্চলিক বৈষম্য তাৰ লগে লগে বিভিন্ন ধৰণৰ ৰাজনৈতিক অৰ্থনৈতিক যিবোৰ অন্যায় তাৰ মাজত আঞ্চলিক শক্তিৰ গুৰুত্ব দিনে দিনে বাঢ়িছে আৰু সেইকাৰণে আমি দেখিছোঁ যে এনেকুৱা ধৰণৰ বহু কথা চৰ্চা চলিছে কিন্তু এতিয়াও তেনেকুৱা কোনো ধৰণৰ চূড়ান্ত আমি কথা আপোনালোকক ক'ব পৰা অৱস্থাত নাই কিন্তু এটা কথা ঠিক যে আমি এই কথা বিশ্বাস কৰোঁ যে অসমৰ জাতীয় জীৱনৰ যিবোৰ মৌলিক সমস্যা জাতীয় সমস্যা এইবোৰ নিৰ্মূল কৰিবৰ কাৰণে মই ভাবোঁ যে অসমত জাতীয়তাবাদী শক্তিৰ প্ৰাসংগিকতা আছে জাতীয়তাবাদৰ কোনো বিকল্প নাই আৰু প্ৰকৃত শুদ্ধ আপোচবিহীন স্বাভিমানী জাতীয়তাবাদেহে অসমৰ মানুহৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰে এইটো কথা বিশ্বাস কৰোঁ আৰু সেইকাৰণে বহু ব্যক্তিৰ মাজত এই কথাবোৰ চৰ্চা হৈছে বহুতে বিভিন্ন ধৰণে কোনোবাই ৰাজনৈতিক আশাবাদী পৰিৱেশলৈ মাজলৈ চাই আছে বিভিন্ন ধৰণৰ সকলোৰে চিন্তা বেলেগ বেলেগ সকলোৱে বিধায়ক হোৱাৰ আকাংক্ষা থাকে কিছুমানে আদৰ্শগত যুঁজখনৰ কথা থাকে কিছুমানে অসমৰ মানুহৰ অসমৰ জাতীয় যিটো জাতীয়তাবাদৰ চেতনা তাৰ ভৱিষ্যত সুৰক্ষিত হোৱাটো বিচাৰে নিৰ্মাণ হোৱাটো বিচাৰে গতিকে আদৰ্শগত চিন্তাৰে যিসকল পৰিচালিত যিসকলে স্বাভিমানীয়ে অসমৰ মানুহৰ জাতীয় সত্বাক প্ৰতিনিধিত্ব কৰিব খোজে নিশ্চিতভাৱে তেওঁলোক জাতীয়তাবাদী ধ্যান ধাৰণাৰ প্ৰতি আকৰ্ষিত হ'ব আমাৰ দলৰ বা আঞ্চলিক দলসমূহৰ প্ৰতি আকৰ্ষিত হ'ব মই আশাবাদী যে সেইসকল ব্যক্তি যিসকলে বিচাৰে নতুন অসমত ৰাজনৈতিক পথ পৰিৱৰ্তন বিচাৰে যিসকলে যুঁজিব খোজে যিসকলে জাতীয় সংগ্ৰামখন ৰাজনৈতিক সংগ্ৰামখন শক্তিশালী কৰিব খোজে তেওঁলোক নিশ্চয় আহিব সকলোৰে প্ৰতি আমাৰ বাট মুকলি আছে বিজেপিৰ কেইবাগৰাকী শীৰ্ষ নেতাৰ খবৰ ওলাই আছে বিজেপিৰ অশোক শৰ্মাৰ কথা ওলাইছে ৰাজেন বোহাঁইৰ কথা ওলাইছে আৰু বিধায়কৰ পুত্ৰ এনেধৰণৰ কথাবোৰ ওলাইছে কিমান সঁচা এইবোৰ কথা চাওক এতিয়া মই একো ক'ব পৰা অৱস্থাত নাই কিন্তু এটা কথা ঠিক যে এনেকুৱা চিন্তা অসমত চলাই আমি ইতিমধ্যে উমান পাইছোঁ আমি দেখিছোঁ আৰু এইটো স্বাভাৱিক যিটো যিমান অন্যায় আৰু অত্যাচাৰ চলিছে আৰু দেশৰ সাংবিধানিক বিধি ব্যৱস্থাৰ প্ৰতি যিমান আক্ৰমণ আৰু ভয়াৱহতা আহিছে তাৰ মাজত এনেকুৱা ধৰণৰ উত্থান হোৱাটো স্বাভাৱিক আৰু মানুহৰো আপুনি সকলোৱে দেখিছে যে বিজেপিৰ যিসকলে অক্লান্ত শ্ৰম কৰি আদৰ্শত আপোচ নকৰাকৈ যিসকলে অত দিনে ত্যাগ কৰিলে তেওঁলোকক একাষৰীয়া কৰি কিছুমান বাহিৰৰ মানে বাহিৰৰ পৰা অহা প্ৰাৰ্থীয়ে গোটেই বিজেপি দলটোকে হাইজেক কৰি লৈ গুচি গৈ তেনেকুৱা প্ৰেক্ষাপটত প্ৰকৃত নিস্বাৰ্থ আদৰ্শৰ প্ৰতি দায়বদ্ধ থকা যিসকল তেওঁলোকৰ দলীয় কৰ্মকৰ্তা আছে তেওঁলোকে নিশ্চয় নতুন চিন্তা কৰিব আৰু মই ভাবো যে আহ সকলোৱে অসমৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে জাতীয়তাবাদৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত তেওঁলোকে এটা সঠিক আৰু শুদ্ধ সিদ্ধান্ত গ্ৰহণ কৰিব বিজেপি নেতাই কথা পতাটো সঁচা নাই নাই চাওক এইবোৰ কথাটো এতিয়া আপোনালোকক কেনেকৈ ক'ব পৰা অৱস্থাত নাই কিন্তু এটা কথা ঠিক যে এটা পৰিৱৰ্তন অসমৰ সমাজ জীৱনলৈ আহিব ৰাজনৈতিক পৰিৱৰ্তন আহিব আৰু সাংঘাতিক পৰিৱৰ্তন হ'ব এইটো ভাবিব নোৱাৰা মুখ্যমন্ত্ৰীয়ে ভাবিব নোৱাৰা ধৰণৰ ঘটনা হ'বলৈ হৈ গৈ আছে ভূমিকম্প তেনেকুৱা হ'ব আৰু মই আশাবাদী যে এই সময়ত আমি সেই যিবোৰ অন্যায় অবিচাৰ যিটো সস্তীয়া ৰাজনৈতিক সংস্কৃতিৰ আগমন আৰু গণতন্ত্ৰৰ সংবিধানৰ যিটো সংকট তাৰ বিৰুদ্ধে আমি সকলোৱে যুঁজিব লাগে একেলগে যুঁজিব লাগে আমাৰ ভৱিষ্যত প্ৰজন্মৰ প্ৰতি লক্ষ্য ৰাখি আমি যুঁজ দিব লাগে